IVF ৰ সম্পূৰ্ণ অৰ্থ হ'ল ইন ভিট্ৰো ফৰ্টিলাইজেচন। ভিট্ৰোৰ অৰ্থ হ'ল শৰীৰৰ বাহিৰত, অৰ্থাৎ যি পদ্ধতিৰ দ্বাৰা শৰীৰৰ বাহিৰৰ ক্ৰিয়াৰ দ্বাৰা জীৱৰ সৃষ্টি কৰা হয় তাকে ইন ভিট্ৰো ফৰ্টিলাইজেচন বোলে। প্ৰচলিত কথা টেষ্ট টিউব বেবী বা নলজাতক শিশু। প্ৰাকৃতিক বা জৈৱিক উপায়েৰে যিসকল দম্পতীৰ সন্তান হোৱা নাই বা সন্তান জন্ম দিবলৈ অক্ষম, তেনে দম্পতীৰ নিজৰ শুক্ৰাণু আৰু ডিম্বাণু নি লেবৰেটৰীত ভ্ৰূণ তৈয়াৰ কৰাৰ পাছত সেই ভ্ৰূণ মহিলাগৰাকীৰ জৰায়ুত প্ৰতিস্থাপিত কৰা হয় IVF পদ্ধতিৰ জৰিয়তে। বিভিন্ন ধাপত বিভক্ত এই পদ্ধতিত কিছু জটিল, সময় সাপেক্ষ তথা অধিক ব্যয়বহুল হলেও এই পদ্ধতিৰ জৰিয়তে সন্তান লাভৰ সম্ভাৱনা প্ৰায় 40-60% থাকে। বিগত 4 দশকত বিশ্বত প্ৰায় 80% শিশু IVF পদ্ধতিৰে জন্মগ্ৰহণ কৰিবলৈ সক্ষম হৈছে। আনহাতে গৱেষণাত প্ৰকাশ পোৱা মতে প্ৰাকৃতিক আৰু নলজাতক উপায়েৰে জন্ম পোৱা শিশুৰ মাজত মেধাগত বা শাৰীৰিক কোনো পাৰ্থক্য পোৱা নাযায়। বৰঞ্চ এই চিকিৎসা পদ্ধতিৰ ক্ষেত্ৰত সুবিধা হ'ল ভ্ৰূণৰ এটা পৰীক্ষাৰ যোগেদি আগতেই জানিব পাৰি যে গৰ্ভস্থ শিশুটোৰ জটিল ৰোগ অথবা জিনগত কিবা ত্ৰুটি আছে নেকি। আধুনিক জীৱন যাত্ৰাত সন্তানহীনতাৰ সমস্যা ক্ৰমে বাঢ়িবলৈ ধৰিছে। সমীক্ষা অনুসৰি প্ৰতি 14 গৰাকী মহিলাৰ মাজত এগৰাকীৰ সন্তান ধাৰণৰ সমস্যাই দেখা দিছে। এই ক্ষেত্ৰত বয়স এটা ডাঙৰ কাৰক হৈ পৰিছে, কাৰণ যিমানে বয়স বৃদ্ধি হয় ডিম্বাণুৰ সংখ্যা তথা ইয়াৰ গুণগত মান কমি যায়। ইয়াৰ বাবে মহিলাসকলৰ বয়স বঢ়াৰ লগে লগে জননতন্ত্ৰৰ বিভিন্ন সমস্যাই দেখা দিয়ে, যেনে ফাইব্ৰইড, এণ্ডোমেট্ৰিঅ'ছিছ বা পলিচিষ্টিক অভেৰিয়ান চিণ্ড্ৰম। আনহাতে বয়স বৃদ্ধিৰ কাৰণে ডিম্বনলী বা জৰায়ুৰ সমস্যা, ডিম্বাণু নিঃসৰণত অসুবিধা, এক্টপিক প্ৰেগনেন্সিৰ ক্ষেত্ৰত গৰ্ভধাৰণত অসুবিধা হয়। অকল মহিলাৰ ক্ষেত্ৰতে নহয়, পুৰুষৰ ক্ষেত্ৰতো বিভিন্ন অসুবিধা আহি পৰে। গতিশীল শুক্ৰাণুৰ অভাৱত সন্তান জন্ম দিব পৰা সক্ষমতা নোহোৱা হয় পুৰুষৰ ক্ষেত্ৰত। সেয়ে প্ৰাকৃতিক বা জৈৱিক উপায়েৰে যিসকলে সন্তান ধাৰণ কৰিব পৰা ক্ষমতা নাথাকে তেওঁলোকৰ কাৰণে আধুনিক চিকিৎসা বিজ্ঞানে এছিষ্টেড কনচেপশ্যন বা সহায়ক গৰ্ভধাৰণ পদ্ধতিৰ বিকল্পৰ দিহা কৰিছে। চিকিৎসকে সেয়ে এই পদ্ধতিত প্ৰথমে ঔষধৰ সহায় লয় বা ইনজেকশ্যনৰ জৰিয়তে সমস্যা সমাধানৰ চেষ্টা কৰে। এণ্ডোমেট্ৰিঅ'ছিছ, পলিচিষ্টিক অভাৰী বা অভাৰীত চিষ্ট থকা ফেলোপিয়ান টিউবত ব্লক থাকিলে বিভিন্ন সময়ত লেপ্ৰস্কোপি, হিষ্টেৰিঅস্কোপি কৰা হয়। এই চিকিৎসা ব্যৱস্থাই কাম নিদিলে বা সুফল নাপালে IVF বা ইন ভিট্ৰো ফাৰ্টিলাইজেচনৰ দৰে সহায়ক গৰ্ভধাৰণ পদ্ধতিৰ সহায় লয় চিকিৎসকে আৰু এই পদ্ধতিত সম্পূৰ্ণ সফলতা লাভ কৰে। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।